যোৱাবাৰ আমি অসমৰ 1265 খন বহাগ বিহুলৈ আমি 1.5 লাখ টকাকৈ আগবঢ়াইছো আৰু এইবাৰ আমি 2114 খন বহাগ বিহুলৈ আমি এই বিহুৰ সাহায্য আমি আগবঢ়াইছো মই বিহু কমিটি বিলাকক বিনম্রতাৰে হৈতে আহ্বান জনাম যে বহাগ বিহুক আমি কেতিয়াও মদ আৰু চান্দা সংস্কৃতিৰ লগত জড়িত কৰি দিব নালাগে এই ব্যৱস্থাটোৱে বিশ্বৰ দৰবাৰত আমাৰ জাতিটোক এক তুলুঙা জাতিলৈকে পৰিৱৰ্তন কৰে বিহু কমিটিবিলাকে সদায় চাব লাগে যে বহাগ বিহু আমি কোন আৰ্টিষ্টক মাতি বিহু কৰিলো সি আমাৰ জাতীয় সন্মানক নিদৰ্শন নকৰে আমাৰ নৱপ্ৰজন্মক অসমৰ কৃষ্টি সংস্কৃতিৰ বিষয়ে আমি জানাব পাৰিলো নে নাই আমাৰ নৱপ্ৰজন্মৰ মাজত হুঁচৰি আদিৰ প্ৰতি ল'ৰা ছোৱালীক আকৰ্ষণ কৰিব পাৰিলো নে নাই কোনোবা মানুহৰ টেবুলত ধমকি দি কোনোবা ব্যৱসায় টেবুলত ধমকি দি উপাৰ্জন কৰা টকাৰে অসমীয়া বিহু প্ৰাচীন কালৰ পৰাও নাছিল আৰু তেনেকে আমাৰ জাতিসত্তা নিৰ্মাণো হ'ব নোৱাৰে আৰু সেইবাবে মই সমগ্ৰ অসমৰ বিহু কমিটিসমূহক আহ্বান জনাম যে আমাৰ জাতিটোৰ কপালত থকা আটাইতকৈ বদনামৰ বস্তুটি হৈছে চান্দা সংস্কৃতি আৰু এই চান্দা সংস্কৃতি যেতিয়া আমি নোহোৱা কৰি দিম আপোনালোকে দেখিব আমাৰ জাতিটোৰ সন্মান কিমান বৃদ্ধি পাব যোৱা 2 বছৰত চান্দাৰ ব্যৱসায় নোহোৱা হৈ যোৱাৰ কাৰণে বা কমি যোৱাৰ কাৰণে য'তে যাওঁ ব্যৱসায়ীসকলে স্বস্তি নিশ্বাস পেলায় মই বিহু কমিটিসমূহক আহ্বান জনাম যে জাতিৰ গামোচা ডিঙিত লৈ আমি মানুহৰ ওচৰত হাত পাতিব নালাগে আৰু হাত পতাৰ লগে লগে মানুহক কেতিয়াও বলপূৰ্বকভাৱে কৰাটোতো আৰু ডাঙৰ অপৰাধ মই ভাবোঁ যে লাহে লাহে আমাৰ অসমীয়া মানুহে অন্তত বিহুৰ নামত বলপূৰ্বকভাৱে চান্দা সংগ্ৰহ কৰাৰ প্ৰৱণতাৰ পৰা আঁতৰি যাব কাৰণ তেনে প্ৰৱণতাই আমাৰ জাতীয় সন্মানক আঘাত কৰে তাৰ লগে লগে মই এই কথাও নিশ্চিতভাৱে ক'ব খোজো যে বিহুৰ পেণ্ডেলত মদৰ প্ৰচলনে আমাৰ জাতিটোক দুৰ্বল কৰি তুলিছে কোনোবাই ঘৰত খাওক মোৰ ক'বলগীয়া একো কথা নাই কিন্তু বিহুৰ পেণ্ডেলত মদ খাই ষ্টেজত টেলিভিশ্যনত দেখি থাকোঁ যে একোজন কমিটিৰ সদস্য হওক বা গাঁৱৰ অকণমান প্ৰভাৱী ব্যক্তিয়ে হওক মদ খাই ধলম পতন কৰি মঞ্চত যিটো উঠি যোৱাৰ চিত্ৰ আমি দেখা পাওঁ এনেকুৱাই মানুহৰ ড্ৰয়িং ৰুমত বিশেষকৈ অনা অসমীয়া মানুহসকলৰ চকুত আমি বৰ হেয় প্ৰমাণিত হওঁ যে আমাৰ জাতিটো এনেকুৱাই নেকি মদ খোৱাক আমিও বাধা নিদিওঁ দোকানটো আমিয়ে খুলি ৰাখিছোঁ কিন্তু তাৰ স্থান কাল পাত্ৰ জনাটো খুব প্ৰয়োজনীয় আৰু মানুহৰ মাজত এটা বিশ্বাস হ'ব লাগে যে চান্দা তোলা টকাৰে এওঁলোকে মদ খোৱালে এই বিশ্বাসটো মানুহৰ হ'লে মানুহে বিহুৰ চান্দা নিজে নিজে দিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।